এয়া গাইছ, এয়া নেমু টেঙা, এয়া কাৱৈ মাছ, এয়া কচু। কচু মানে আপোনাৰ এবাৰ মানে বইল কৰি লোৱা হৈছে। তাৰপিছত এয়া কেৰাহী, এয়া তেল দি থোৱা আছে তেল। এতিয়া পিঁয়াজ দি দিবলৈ, পিঁয়াজ এয়া দি দিয়া হৈছে। লৰাই দিয়ে, এতিয়া ইয়াত পিঁয়াজ দি দিয়া হৈছে। পিঁয়াজ দি দিলোঁ। তাৰপিছত এই কাৱৈ মাছ কিজনী, ইয়াৰ কাৱৈ মাছ চাওক, ইয়াত দি দিছোঁ। লৰাই অলপ লৰাব লাগিব অলপ দেৰি। তেলটো অলপ বেছিকৈ দিয়া নাই, বিশেষকৈ তেল কমকৈ দিয়া হৈছে মানে। আৰু ইয়াত জুই, বিশেষকৈ জুই বনালে মানে টেষ্টটো অলপ ভাল হৈ যায়, সেইটো কাৰণে মানে জুইতে বনোৱা হৈছে। চাওক এতিয়া প্ৰায় মানে মাছখিনি ফ্ৰাই কৰা হৈছে। আগতে এবাৰ ফ্ৰাই কৰি লোৱা হৈছে। কৰে মাছ বেছি হ'লেও বেয়া মানে, কচু শাকখিনি মানে অলপ কম আছে যে, কমকৈ দিয়া, কমকৈ আছে। এয়া কচু শাক এইখিনি চাওক, কচু শাক দি দিয়া দি দিলোঁ। অলপ দেৰি লৰাব লাগিব এনেকৈ। লৰাই পেলাই অলপ নেমু টেঙা দি দিব লাগিব এনেকৈ। এয়া নেমু টেঙা চাওক, গোল নেমু হয়। গোল নেমু হ'লে মানে টেষ্টটো অলপ ভাল হয়। এয়া আৰু অলপ দি দিব লাগিব। আপোনালোকেও এনেকৈ বনাই খাই চাবচোন, বহুত টেষ্টি হয়, খাই চাব, বহুত ভাল লাগে। অলপ এনেকৈ লৰাব লাগিব টেঙা দিয়াৰ পিছত। লৰোৱাৰ পিছত আপোনাৰ জুইটো অলপ বঢ়াই দিব লাগিব। জুইটো এনেকৈ বঢ়াই দিলে হিচাপত দিব জুই, মানে ধৰি লওক মানে চব্জিখিনি বা কচুখিনি যিমানটো যিমানটো আছে নহয়, সেইটো হিচাপত দিব জুইটো বঢ়াই। তাৰপিছত এতিয়া কাৱৈ মাছ ফ্ৰাই কৰি থকা হৈছে। এয়া ঢাকোন দি দিয়া হৈছে, ঢাকনিখন দি দি ঢাকোন দি দিয়া হৈছে। এনেকৈ আৰু 20 মিনিটৰ পিছত আপোনাৰ মানে আঞ্জা হৈ যাব, ধুনীয়াকৈ খাব পাৰিব আৰু। খালি জুইটো মানে হিচাপত দিব লাগে আৰু, এনেকৈ চাই লওক আপোনালোকে। হাই গাইজ, এয়া চাওক, মই আজি আপোনালোকৰ কাৰণে এটা ফুড ব্লগ লৈ আহিছোঁ। চাওক এয়া চাওক, এয়া কচু শাক, এয়া পাপৰ, এয়া লোকেল মুৰ্গী মাংস, এয়া নেমু, পিঁয়াজ, পানী, এয়া ভোট জলকীয়া আচাৰ ৰৈছোঁ। আৰু এতিয়া আৰম্ভ কৰোঁ, খাই কেনেকুৱা লাগে আপোনালোকক জনাম। আপোনালোকেও এনেকৈ বনাই খাই চাবচোন ঘৰত, বহুত ভাল লাগে। দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, খোৱা আৰম্ভ কৰোঁ আৰু। চাই থাকক আপোনালোকৰ ভিডিঅ'টো।
বেছি গাইছ ফুড ব্লগটো চাই কেনেকুৱা পালে আপোনালোকে জনাব, ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, এয়াই ক'ম মই। ধন্যবাদ, মোৰ চেনেলটো চাই থকাৰ কাৰণে আপোনালোকে ধন্যবাদ জনাব। আপোনালোকে বাকী ইণ্টাৰেষ্টিং ভিডিঅ' আপোনালোকক সকলোকে লগ পাম, আকৌ এনেকুৱা এটা ভিডিঅ' আপোনালোকৰ আগত দিম বুলি ভাবিছোঁ। আপোনালোকে মোৰ চেনেলটো লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব, তাকে কামনা কৰিছোঁ আৰু।